বন্ধুসকল সকলকে স্বাগতম জানাইছো মোৰ প্ৰিয় আসাম চেনেলত। বন্ধুসকল আজি মই এনেকুৱা এটা টপিক লৈ আলোচনা কৰিম যাৰ বিষয়ে শুনি হয়তো আপোনালোকে আচৰিত হৈ যাব পাৰে। আপোনালোকে হয়তো থাম্বনেইলত দেখিছে আপোনালোকৰ ইউটিউবো হ'ব পাৰে একেবাৰে বন্ধ হৈ যাব পাৰে। এইটো কেতিয়া হ'ব? এই মাহৰ ডিচেম্বৰৰ 15 তাৰিখৰ পৰা আপোনালোকৰ ইউটিউবৰ ইণ্ডিয়াৰ 90% ইউটিউব বন্ধ হৈ যাব পাৰে। ইউটিউবৰ যিটো এনাউন্সমেণ্ট মানে কৰিব বুলি ভাবি আছে, কাৰণ চাওক এইটো আৰ্টিকল 13 আপোনালোকে হয়তো ডাঙৰ ডাঙৰ হিন্দী ইউটিউবৰ ব্লগত আপোনালোকে চাইছে আৰ্টিকল 13ৰ বিষয়ে। এই আৰ্টিকল 13টো অলৰেডি ইউৰোপত চালু হৈ গৈছে, তাত প্ৰায় 70%ৰ অধিক ইউটিউব বন্ধ কৰি দিয়া হৈছে। গতিকে ইণ্ডিয়াতো এনেকুৱা আৰ্টিকল 13ৰ আপডেট দিয়া হ'ব বুলি ইউটিউবৰ পৰা খবৰ পোৱা গৈছে। এই খবৰটো কি যে আপোনালোকে ইউটিউবৰ গুগলৰ পৰা যিবিলাক ফটো ডাউনলোড কৰি ভিডিঅ' বনায় বা কিবা ছফ্টৱেৰ হওক বা বেলেগ কিবা হওক বা টেক ভিডিঅ' হওক বা ব্লগিং হওক আপোনালোকে গুগলৰ পৰা ঠিক কৰে বা ময়ো গুগলৰ পৰা ফটো ডাউনলোড কৰোঁ আৰু ভিডিঅ' বনাই আপলোড কৰি দিওঁ। গতিকে বন্ধুসকল এইটো কৰিলে কি হ'ব, আপোনালোকৰ ইউটিউবত যদি এনেকুৱা ভিডিঅ' দুটা বা তিনিটা পায়, ধৰক গুগলৰ পৰা ফটো ডাউনলোড কৰি আপোনালোকে ভিডিঅ' বনাইছে এনেকুৱা দুজি বা বেলেগৰ পৰা কপি কৰি ভিডিঅ' বনাইছে এনেকুৱা যদি তিনিটাৰ ওপৰত ইউটিউবত ভিডিঅ' পায়, তেতিয়াহ'লে কিন্তু আপোনালোকৰ ইউটিউবটো একেবাৰে বন্ধ কৰি দিব, ইউটিউবৰ পৰা ডাইৰেক্ট এনাউন্সমেণ্ট কৰি দিছে। গতিকে চাওক এনেকুৱা যদি কৰে তেতিয়াহ'লে আমাৰ ইণ্ডিয়াত যিমানবিলাক ইউটিউবাৰ আছে প্ৰায় 90% ইউটিউবাৰে হওক, ধৰক হিন্দী যিটো ইউটিউব আছে টেকনিকেল গুৰুজী, তেখেতেও কিন্তু এনেকুৱা বহুত ভিডিঅ' বনাইছে যে গুগলৰ পৰা ফটো ডাউনলোড কৰি সেই ফটোবিলাক ইউটিউবত আপলোড দিছে ভিডিঅ' বনাই বা কিবা টেগ ভিডিঅ' নিউজ হওক বা মোবাইলৰ বিষয়ে কিবা হওক, কিন্তু গুগলৰ পৰা ফটো আপলোড কৰিবই লাগিব, বনাইছে এনেকৈ। গতিকে এইবিলাক সকলো ইউটিউব যদি বন্ধ হৈ যায় তেতিয়াহ'লে কেনেকুৱা হ'ব চাওক, বহুত দুখৰ কথা হ'ব। গতিকে এতিয়া কথা হ'ল যে আমি এই আৰ্টিকেল 13 যিটো আপডেট দিব এই ডিচেম্বৰৰ 15 তাৰিখে, সেইটোৰ পৰা আমি কেনেকৈ বাচিব পাৰোঁ চাওক। আমি যিবিলাক ভিডিঅ' আপলোড দিলোঁ সেইবিলাকতো দিলোঁ, সেইবিলাক একো কৰিব নালাগে। গতিকে আমি অহালৈ যিবিলাক ভিডিঅ' আপলোড কৰিম সেইবিলাকত যাতে আমি কেতিয়াও গুগলৰ পৰা ফটো ডাউনলোড কৰি আমি কেতিয়াও আপলোড নকৰিম। যে আমি যেনেকুৱা ফেচ দেখাই ভিডিঅ' বনাই আছোঁ, আপোনালোকে এনেকৈ ফেচ দেখাই বা আপোনালোকে যদি ছফ্টৱেৰৰ ওপৰত ভিডিঅ' বনাব খোজে তেতিয়াহ'লে আপোনালোকে নিজে ছফ্টৱেৰটো ডাউনলোড কৰি সেই মোবাইলৰ স্ক্ৰীনশ্বট বা আপোনালোকৰ মোবাইলৰ স্ক্ৰীন ৰেকৰ্ডিং কৰি ভিডিঅ' বনাই ইউটিউবত আপলোড কৰিব, তেতিয়াহ'লে আপোনালোকৰ এনেকুৱা প্ৰব্লেম নহয়। বা আপোনালোকে গুগলত গৈ চাৰ্চ দিব পাৰে যে কপিৰাইট ফ্ৰী গুগল ইমেজ বুলি চাৰ্চ দিব, তেতিয়াহ'লে তাত আপোনালোকে বহুত ধৰণৰ ফটো পাই যাব, তাৰ পৰা ফটো আপলোড কৰিলে আপোনালোকৰ একো প্ৰব্লেম নহয়। গতিকে এনেকৈ আপোনালোকে অহা যিটো আৰ্টিকেল 13 আছে তাৰ পৰা আপোনালোকে বচাৰ এইটো এটা চান্স আছে। গতিকে বন্ধুসকল আপোনালোকৰ যদি কিবা সমস্যা হৈ থাকে ইউটিউবত তেতিয়াহ'লে মোক কমেণ্ট কৰি মোক জনাব পাৰে, আৰু যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগি থাকে তেতিয়াহ'লে এটা লাইক দিব, আৰু আপোনালোকৰ এই খবৰটো যিবিলাক ফেচবুক ফ্ৰেণ্ড আছে বা হোৱাটছএপৰ ফ্ৰেণ্ড আছে সকলোকে জনাই দিব, কাৰণ এইটো ইউটিউবৰ কাৰণে এটা বহুত দুৰ্ভাগ্যজনক খবৰ। গতিকে আজি এইটোৱে আছিলে এটা সৰু ভিডিঅ'। ভিডিঅ'টো যদি ভাল লাগি থাকে এটা লাইক দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।